নিৰ্মালী বৰাৰ কথাৰে আৰু সপোন বাস্তৱৰ আবৃত্তিৰে ৰ'দখিনিৰ সমানে ভাল পাওঁ তেওঁক। সুখত কিম্বা অভিমানত তেওঁ যেতিয়া অস্থিৰ হয়, মুঠত তেওঁৰ কবিতাই মলে। কিয়নো বুকুত তেওঁৰো আছে কবিতাৰ অভিমানী শিবিৰ। এচেৰেঙা ৰ'দৰ দৰে তেওঁৰ সপোনবোৰ মোৰ বাউলী হৃদয়ত বিচলিত হৈ ৰং সানে সংকোপনে। মই ডুবি থাকোঁ তেওঁৰ সৃষ্টিশীল অনুভৱত। অঘৰী নোহোৱাকৈ মই মোক মেৰিয়াই ৰাখোঁ তেওঁৰ বুকুৰ অনুৰাগ নিধানত। এৰিষ্ট'কেচি পাঁচালীৰ সূত্ৰ তেওঁৰ অভিধানত নাই। সেয়েতো তেওঁৰ নিচাত মোৰ টলমল অনুভৱে ঢুকি পায় শব্দৰ শৰীৰ। মোৰ নিৰ্বাক মুঠেৰে সৰি পৰে ভালপোৱাৰ নিভাঁজ শব্দ। ৰ'দালিৰ ৰ'দখিনিৰ সমানে ভাল পাওঁ তেওঁক। পুৰণি দুখৰ পোচাক শৰীৰত আৰু নাই, বহু দূৰত চকুলোৰ ঠিকনা। অনুভৱৰ ৰিপ ৰিপ মলয়াত মন উবুৰিয়াই পলাশৰ দৰে তেওঁৰ হাঁহিটো টক বগাই থাকে মোৰ মনৰ উদ্যানত। উশাহে গৰকি যায় প্ৰতিটো তপত নিশা বিশ্বাস নকৰাকৈ। এৰা বিশ্বাসৰ অভাৱ নোহোৱা বাবেইতো চুক্তি কিম্বা সাক্ষীও নাই আমাৰ মাজত। হৃদয়ৰ আওতাত এজাক জীয়া সপোনৰ তিৰবিৰ মায়া আৰু মমতাৰে ভৰপূৰ তেওঁৰ আৰু মোৰ পৃথিৱী।